আৰু এই মুহূৰ্তৰ ব্ৰেকিং নিউজ দিব লৈছো ৰাজীৱ গান্ধীৰ হত্যাকাণ্ড প্ৰসংগত এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ ৰায় দিছে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে ৰাজীৱ গান্ধীৰ হত্যাৰ অভিযোগত দোষী সাব্যস্ত হোৱা ছজনক যি ইতিমধ্যে যাৱজ্জীৱন কাৰাদণ্ড আছিল তেওঁলোকক মুকলি কৰি দিয়াৰ নিৰ্দেশ দিছে যদিহে তেওঁলোকৰ বিৰুদ্ধে আন কোনো গোচৰ নাথাকে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে 1991 চনৰ নিৰ্বাচন লোকসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ সময়ত যি ৰাজীৱ গান্ধীৰ হত্যাকাণ্ড হৈছিল সেই প্ৰসংগত গুৰুত্বপূৰ্ণ এক ৰায় দিছে বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তৰ ৰাজীৱ গান্ধীৰ হত্যাকাণ্ডক লৈ গুৰুত্বপূৰ্ণ ৰায়দান দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ মুকলি আকাশৰ তললৈ আহিব ৰাজীৱ গান্ধীৰ হত্যাকাৰী ছজন অভিযুক্তক দোষমুক্ত ঘোষণা কৰি মুকলি কৰি দিয়াৰ নিৰ্দেশ দিছে ইতিমধ্যে তেওঁলোক যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত হৈছিল উচ্চতম ন্যায়ালয়ৰ চৰ্ত সাপেক্ষ ৰায়দান যদিহে আন কোনো গোচৰ নাই তেতিয়াহ'লে তেওঁলোকক মুকলি কৰি দিব পাৰে অভিযুক্তসকলৰ বিৰুদ্ধে অন্য গোচৰ নাথাকিলে মুকলি কৰি দিয়াৰ নিৰ্দেশ দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ ইতিমধ্যে যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত হৈছিল ছজন 1991 চনত যি ৰাজীৱ গান্ধীৰ হত্যাকাণ্ড সংঘটিত হৈছিল সেই প্ৰসংগত দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে যি ছজনে ইতিমধ্যে যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত হৈ আছে সেই সন্দৰ্ভত এক গুৰুত্বপূৰ্ণ ৰায় দিছে অন্য গোচৰ নাথাকিলে যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত হৈ থকা ছজনকে মুক্ত কৰি দিয়াৰ নিৰ্দেশ দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে কিছু সময়ৰ পূৰ্বে এই গুৰুত্বপূৰ্ণ ৰায় দিছে